নমস্কাৰ বন্ধু বান্ধৱীসকল মই দেৱজিত ডেকা স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ বন্ধু বান্ধৱীসকল অসম আৰক্ষী ৰিটেষ্টৰ বাবে আমি নাইন টেনৰ সমাজ বিজ্ঞানখন ভালদৰে পঢ়িব লাগে আমাৰ এই চেনেলটোত আমি নাইন আৰু টেনৰ সমাজ বিজ্ঞানৰ পৰা ইম্পৰ্টেণ্ট এম চিকোৰ এটা চিৰিজ আৰম্ভ কৰিছোঁ এই চিৰিজটোৰ এইটো হৈছে দ্বিতীয়টো ভিডিঅ' আপোনালোকে প্ৰথমটো ভিডিঅ' আমাৰ ইউটিউব চেনেলত গৈ চাব পাৰে বা কমেণ্ট বক্সত পিন কৰা আছে তাতেও চাব পাৰে বা ডেছক্ৰিপশ্যন ডেছক্ৰিপশ্যনত তাতে লিংকটো দি আছে চাই ল'ব আজিৰ ভিডিঅ'টোৰ প্ৰথম প্ৰশ্নটো হৈছে হু ডিড দ্য ট্ৰায়েল অফ মণিৰাম দেৱান অৰ্থাৎ মণিৰাম দেৱানৰ বিচাৰকণে কৰিছিল ইয়াতে চাৰিটা অপশ্যন আছে মফ মিলছ কেপ্টেইন হলৰয়ড জে ডাব্লিউ কুইণ্টন আৰু জেন কিনছ ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন অপশ্যন বি কেপটেইন হলৰয়ড তো আপোনালোকে এইবাৰ চাই ল'ব ভালদৰে কুৱেশ্যনকেইটা আৰু যোৱাৰ ভিতৰত আমি অকল অসমীয়াত লিখিছিলোঁ কুৱেশ্যনকেইটা তো বহুতে কমেণ্ট কৰিছিলে দাদা আমি বড়ো ভাষাৰো ষ্টুডেণ্ট আছোঁ তো আপুনি ইংৰাজীত লিখিব কুৱেশ্যনকেইটা তো এতিয়া আমি ইংৰাজী আৰু অসমীয়া দুয়োটাতে লিখিছোঁ আপোনালোকে ভালদৰে চাই ল'ব মণিৰাম দেৱানৰ বিচাৰকণীয়া কৰিছিল কেপ্টেইন হল ৰয় তাৰপিছত আহিল নেক্সট কুৱেশ্যন নেক্সট কুৱেশ্যনটো আছে হু ৱাজ দ্যা বেংগলী মুক্তিয়াৰ হু হেল্প মণিৰাম দেৱান অৰ্থাৎ মণিৰাম দেৱানক কোন বঙালী মুক্তিয়াৰে সহায় কৰিছিল অপশ্যনকেইটা চাই ল'ব মধু মল্লিক মিল চাহাবাহি মহিৰাম মুক্তাৰ আৰু মণিৰাম দেৱান এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ মধুৰাম মল্লিক তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে দাস লিভাৰী ছিষ্টেম ৱাজ ষ্টপ ইন এছাম ইন অসমত দাস প্ৰধান নিষিদ্ধ কৰা হৈছিল অপশ্যন দি আছে ওঠৰশ চল্লিছ চনত ওঠৰশ তিয়াল্লিছ চনত ওঠৰশ একচল্লিছ চনত আৰু ওঠৰশ পঞ্চল্লিছ চনত এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ওঠৰশ তিয়াল্লিছ চনত অসমত দাস প্ৰথা নিষিদ্ধ কৰা হৈছিল ইয়াৰ পিছত নেক্সট কুৱেশ্যনটো হৈছে গোবিন্দ চন্দ্ৰ ৱাজ দ্য কিং অফ অৰ্থাৎ গোবিন্দ চন্দ্ৰ ৰজা আছিল কোনটো কোনখন ৰাজ্যৰ এতিয়া অপশ্যন দি আছে মণিপুৰ কাছাৰ ডিমাপুৰ চাইনা এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি কাছাৰ অৰ্থাৎ গোবিন্দ চন্দ্ৰ কৌ ৰজা আছিল কাছাৰৰ তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট আহোম প্ৰিন্স টু প'জ দ্য ব্ৰিটিছ ৰুলিং এছাম অৰ্থাৎ অসমত ব্ৰিটিছ শাসনৰ বিৰুদ্ধাচৰণ কৰা প্ৰথম আহোম ৰাজকুমাৰজন কোন আছিল অপশ্যন ডি আছে মণিৰাম দেৱান পিয়লি ফুকন গোমধৰ কোঁৱৰ পুৰন্দৰ সিংহ এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি গুমধৰ কোঁৱৰ অৰ্থাৎ গোমধৰ কোঁৱৰে অসমত ব্ৰিটিছ শাসনৰ বিৰুদ্ধা আচৰণ কৰা প্ৰথমজন আহোম ৰাজকুমাৰ তো এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন আপোনালোকে ভালদৰে লিখি ৰাখিব তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে এছাম কেম আম আণ্ডাৰ দ্য ব্ৰিটিছ ৰুলিং অৰ্থাৎ অসম ব্ৰিটিছৰ অধীনলৈ আহিছিল অসমকেইটা ব্ৰিটিছৰ অধীনলৈ আহিছিল অপশ্যন দি আছে ওঠৰশ চৌব্বিছ চনত ওঠৰশ আঠাইছ চনত ওঠৰশ ছাব্বিছ চনত আৰু ওঠৰশ ত্ৰিছ চনত এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ওঠৰশ ছাব্বিছ চনত যেতিয়া য়ান্দাবু সন্ধি হৈছিল ওঠৰশ ছাব্বিছ চনত ওঠৰশ ছাব্বিছ চনৰ য়ান্দাবু সন্ধিৰ পৰাই অসম ব্ৰিটিছৰ অধীনলৈ আহিছিল তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে ফুলগুৰি থাৱা টুক প্লেচ ইন অৰ্থাৎ ফুলগুৰি থাৱা ক'ত সংঘটিত কিমান চনত সংঘটিত হৈছিল ইয়াতে অপশ্যন দি আছে ওঠৰশ একাৱন্ন চনত ওঠৰশ এষষ্ঠি চনত ওঠৰশ তেষষ্ঠি চনত আৰু ওঠৰশ ছাপন্ন চনত এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ওঠৰশ এষষ্ঠি চনত ফুল্লগুৰি ধাৱা সংঘটিত হৈছিল এইটিন ছিক্সটি ওৱান ত' নেক্সট কুৱেশ্যনটো হৈছে দ্য ব্ৰিটিছ গভাৰ্মেণ্ট ইমপ্লিমেণ্টেড দ্য ষ্টাম্প টেক্স ইন অৰ্থাৎ ব্ৰিটিছে টিকট কৰ প্ৰৱৰ্তন কৰিছিল কেতিয়াৰ পৰা অপশ্যন চাৰিটা দি আছে ওঠৰশ আঠচল্লিছ চনত ওঠৰশ আঠাৱন্ন চনত ওঠৰশ আঠষট্টি চনত আৰু ওঠৰশ অঠত্তৰ চনত এই চাৰিটা অপশ্যনতে শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি এইটিন ফিফটি এইট অৰ্থাৎ ওঠৰশ আঠাৱন্ন চনত ব্ৰিটেছ ব্ৰিটিছে টিকট কৰ প্ৰৱৰ্তন কৰিছিল তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে হু ৱাজ হেং এলং উইথ মণিৰাম দেৱান অৰ্থাৎ মণিৰাম দেৱানৰ লগত আৰু কাক ফাঁচি কাঠত ওলমোৱা হৈছিল বা ফাঁচি দিয়া হৈছিল ইয়াতে অপশ্যন দি আছে জিউৰাম দুলীয়া বৰুৱা পিয়লি বৰুৱা গুমধৰ কোঁৱৰ দ্যোতিৰাম বৰুৱা এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি পিয়লি বৰুৱা অৰ্থাৎ মণিৰাম দেৱানৰ লগত পিয়লি পিয়লি বৰুৱাক একেলগে ফাঁচি দিয়া হৈছিল নেক্সট কুৱেশ্যনটো হৈছে দ্য জয়ন্তীয়া কিংডম ৱেন ইন টু দ্য হেণ্ডছ অফ ব্ৰিটিছ অৰ্থাৎ জয়ন্তীয়া ৰাজ্য ইংৰাজৰ হাতলৈ কেতিয়া গুচি গৈছিল ইয়াতে চাৰিটা অপশ্যন দি আছে অপশ্যনকেইটা আমি চাই লৈছোঁ প্ৰথমতে ওঠৰশ ত্ৰিছ চনত ওঠৰশ পঞ্চল্লিছ চনত ওঠৰশ পঁয়ত্ৰিছ চনত আৰু ওঠৰশ এষষ্ঠি চনত এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ওঠৰশ পঁয়ত্ৰিছ চনত ওঠৰশ পঁয়ত্ৰিছ চনত জয়ন্তীয়া ৰাজ্য ইংৰাজৰ হাতলৈকে গুচি গৈছিল তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে হুইছ আহোম কিং ৱাজ দ্য টেক্স পে' কিং আণ্ডাৰ দ্য ব্ৰিটিছ ৰুল ব্ৰিটিছৰ কৰতলীয়া আহোম ৰজা কোন আছিল আপোনালোকে অপশ্যনকেইটা চাই ল'ব প্ৰথমতে পুৰন্দৰ সিংহ গোমধৰ কোঁৱৰ কন্দৰ বিশ্বৰ সিংহ আৰু গদাধৰ সিংহ এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ পুৰন্দৰ সিংহ অৰ্থাৎ পুৰন্দৰ সিংহ ব্ৰিটিছৰ কৰতলীয়া আহোম ৰজা আছিল তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে হু লেড দ্য জয়ন্তীয়া ৰিভল্ট ইন এইটিন ছিক্সটি ওৱান অৰ্থাৎ ওঠৰশ এষষ্ঠি চনত জয়ন্তীয়া বিদ্ৰোহৰ নেতৃত্ব কোনে দিছিল অপশ্যনকেইটা চাই লৈছোঁ প্ৰথমতে টিকেন্দ্ৰজিৎ চম্বোধন কছাৰী ৰাজেন্দ্ৰ সিংহা আৰু উকিয়াং ননবা এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি উকিয়াং ননবা উকিয়াং ননবাহে ওঠৰশ এষষ্ঠি চনত জয়ন্তীয়া বিদ্ৰোহৰ নেতৃত্ব দিছিল তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে হু লেড দ্য ৰিভল্ট অৱ দ্য এথনিক ট্ৰাইপ অফ নৰ্থ কাছাৰ ইন এইটিন এইট্টি ওৱান অৰ্থাৎ ওঠৰশ একাশী চনত উত্তৰ কাছাৰৰ জনজাতীয় বিদ্ৰোহৰ নেতৃত্ব কোনে দিছিল এই চাৰিটা অপশ্যন দিয়া আছে ইয়াত টিকেন্দ্ৰজিত উকিয়াং ননবা চম্বুদন ফাংলুছা আৰু ৰাজেন্দ্ৰ সিংহা এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে আপোনাৰ অপশ্যন চি চম্বোধন ফাংলুছা অৰ্থাৎ চম চম্বোধন ফাংলুছা ওঠৰশ এষষ্ঠি চনৰ উত্তৰ কাছাৰৰ জনজাতীয় বিদ্ৰোহৰ নেতৃত্ব দিছিল তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে ইন হুইছ অফ দ্য ফলয়িং ইয়াৰ ডিড দ্য ব্ৰিটিছ এবলিছ দ্য স্লেভাৰী ইন এছাম তলৰ কোনটো চনত ব্ৰিটিছসকলে অসমত দাস প্ৰথাৰ বিলুপ্তি ঘটাইছিল অপশ্যনকেইটা চাই ল'ব ওঠৰশ তিয়াল্লিছ চনত ওঠৰশ ষাঠি চনত ওঠৰশ সাতাৱন্ন চনত আৰু ওঠৰশ তেষষ্ঠি চনত এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ওঠৰশ তিয়াল্লিছ চনত ওঠৰশ তিয়াল্লিছ চনত ব্ৰিটিছসকলে অসমত দাস প্ৰথাৰ বিলুপ্তি ঘটাইছিল নেক্সট কুৱেশ্যনটো হৈছে হু অন বিহেভ অফ দ্য পিজেন্স অফ এছাম ৰড দ্য এপ্লিকেশ্যন টু মফ্ট মিলছ এগেইনষ্ট দ্য ইনক্ৰিজ লেণ্ড ৰিভিউ অৰ্থাৎ অসমীয়া কৃষকৰ পৰা ভূমি খাজনা বিধি নিৰ্ধাৰণৰ বিৰুদ্ধে কোনে মফ্ট মিলছক আৰ্জি লিখিছিল ইয়াতে চাৰিটা অপশ্বন দি আছে অপশ্যনকেইটা চাই ল'ব মণিৰাম দেৱান পিয়লি বৰুৱা মহাত্মা গান্ধী আনন্দৰাম ঢেকীয়াল ফুকন এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি আনন্দৰাম ঢেকীয়াল ফুকন অৰ্থাৎ অসমীয়া কৃষকৰ পৰা ভূমি খাজনা বিধি নিৰ্ধাৰণৰ বিৰুদ্ধে মফ মিলছক আৰ্জি লিখিছিল আনন্দৰাম ঢেকীয়াল ফুকনে তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে ব্ৰিটিছ চৰকাৰে কেতিয়া ভাৰতলৈ কেবিনেট মিছন পঠিয়াইছিল ইন হুইচ ইয়াৰ ডিড দ্য ব্ৰিটিছ চেণ্ডা কেবিনেট মিছন টু ইণ্ডিয়া ত' অপশ্যন দি আছে আগষ্ট নাইণ্টিন থাৰ্টি ফাইভ জুলাই নাইণ্টিন ফৰ্টি ফাইভ মাৰ্চ নাইণ্টিন ফৰ্টি ছিক্স আগষ্ট নাইণ্টিন ফৰ্টি চেভেন এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি মাৰ্চ নাইনটিন ফৰ্টি ছিক্সত ব্ৰিটিছ চৰকাৰে ইং কেবিনেট মিছনক ভাৰতলৈ পঠাইছিল তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে দ্য প্ৰিন্স অফ এছাম হু ৱাছ ইম্পিজন ইন আলিপুৰ জেলৱাছ অৰ্থাৎ আলিপুৰ কাৰাগাৰত বন্দী কৰি ৰখা অসমৰ ৰাজকুমাৰজন কোন আছিল অপশ্যন হৈছে পুৰন্দৰ সিংহ গুমধৰ কোঁৱৰ কন্দ্বৰ সিংহ উগেশ্বৰ সিংহ এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি কন্দপেশ্বৰ সিংহ কন্দপেশ্বৰ সিংহক আলিপুৰ কাৰাগাৰত বন্দী কৰি ৰখা অসমৰ ৰাজকুমাৰ আছিল ত' নেক্সট কুৱেশ্যনটো হৈছে দ্য পাৰ্চন হু লেট দ্য ৰিভল্ট অফ এইটিন ফিফটি চেভেন ইন এছামাছ অসমত ওঠৰশ সাতাৱন্ন চনৰ বিদ্ৰোহৰ নেতৃত্ব কোনে দিছিল অপশ্যন কেইটা চাই ল'ব মধুমল্লিক দ্যোতিৰাম বৰুৱা বাহাদুৰ গাঁওবুঢ়া মণিৰাম দেৱান এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন মণি অপশ্যন ডি মণিৰাম দেৱান অৰ্থাৎ মণিৰাম দেৱানে অসমত ওঠৰশ সাতাৱন্ন চনৰ বিদ্ৰোহৰ নেতৃত্ব দিছিল তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে দ্য গভাৰমেণ্ট ক্ল'জ দ্য কালটিভেশ্যন অফ চিড্ছ ফৰ হুইচ ফুলগুৰি ধাবা টু প্লেচ ৱাছ অৰ্থাৎ চৰকাৰে বন্ধ কৰা খেতি যাৰ বাবে ফুলগুৰিত ধাৱা সংঘটিত হৈছিল সেই খেতিবিধৰ নাম কি অপশ্যনকেইটা চাই ল'ব অপশ্যন এ আছে টি কাল্টিভেশ্যন চাহ খেতি কোকোনাট পান কাল্টিভেশ্যন তামোল পাণৰ খেতি পপি চিডছ কাল্টিভেশ্যন আফু খেতি আৰু মাষ্টাৰ্ড ছিডছ কাল্টিভেশ্যন সৰিয়হ খেতি এই চাৰিটা অপশ্যন শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি পপি ছিডছ কাল্টিভেশ্যন আফু খেতি অৰ্থাৎ চৰকাৰে বন্ধ কৰা খেতি যাৰ বাবে ফুলগুৰি ধাবা সংঘটিত হৈছিল আৰু সেই খেতিবিধৰ নাম হৈছে পপি চিডছ কাল্টিভেশ্যন অৰ্থাৎ আফু খেতি তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে অপশ্যন কুৱেশ্যন নাম্বাৰ টুৱেণ্টি দ্য ডিপুটি কমিশ্যনাৰ অফ ৰঙিয়া ডিউৰিং দ্য পিজেঞ্চ আপৰাইজিং ৱাছ অৰ্থাৎ ৰঙিয়াৰ কৃষক বিদ্ৰোহৰ সময়ত তাৰ উপায়ুক্ত কোন আছিল লেফটেনেণ্ট ছিংগাৰ মেক কেপ জি ডি চেৱাৰ আৰু কলনিয়েল জনষ্টন এই চাৰিটা অপশ্যনৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি মেক কেপ অৰ্থাৎ মেক কেপ ৰঙিয়াৰ কৃষকবিদ্ৰোহৰ সময়ত তাৰ তাৰে উপায়ুক্ত আছিল তাৰপিছৰ কুৱেশ্যনটো হৈছে কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ওৱান লেফটেনেণ্ট শ্বিপগাৰ্ড ডেড বডি ৱাছ থ্ৰ' নিন টু ৰিভাৰ ইয়াৰ অৰ্থাৎ নগাঁৱৰ সহকাৰী উপায়ুক্ত লেফটেনেণ্ট চিংগাৰৰ মৃতদেহটো পেলাই দিয়া নদীখনৰ নাম কি ইয়াতে চাৰিটা অপশ্যন দিয়া আছে অপশ্যনকেইটা হৈছে ব্ৰহ্মপুত্ৰ কপিলি কলং ধনশিৰি এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি কলং অৰ্থাৎ কলং নদীত নগাঁৱৰ সহকাৰী উপায়ুক্ত লেফটেনেণ্ট ছিংগাৰৰ মৃতদেহটো পেলাই দিয়া হৈছিল তাৰপিছৰ কুৱেশ্যনটো হৈছে দ্য ডিষ্ট্ৰিক মেজিষ্ট্ৰেট ডিউৰিং দ্য পিজেন আপৰাইজিং ইন পথৰুঘাট ৱাছ অৰ্থাৎ পথৰুঘাটৰ কৃষকবিধৰ সময়ত জিলা পুদ্ধিপত্তি কোন আছিল ইয়াতে অপশ্যন ডি আছে অপশ্যনকেইটা চাই ল'ব জে আৰ বেৰিংটন লেফটেনেণ্ট হাৰ্বাৰ্ট স্কনছ ছাৰ ৰেনছম আৰু জে ডি এণ্ডাৰচন এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি জে ডি এণ্ডাৰচন কৃষক বিদ পথৰুঘাটৰ কৃষক বিদ্ৰোহৰ সময়ত জিলা ধিপতি আছিল জে ডি এণ্ডাৰচন তাৰপিছৰ নেক্সট কুৱেশ্যনটো হৈছে হুৱেন দা ৰিভেলিয়ন ষ্টাৰ্টেড ইন নৰ্থাৰ্ণ ইণ্ডিয়ান দ্য নাম্বাৰ অফ ৰেজিছমেণ্ট অৱ ব্ৰিটিছ ট্ৰুপ ইন এছাম আৰ উত্তৰ ভাৰতত যেতিয়া বিদ্ৰোহ আৰম্ভ হৈছিল তেতিয়া ইংৰাজ সৈন্যৰ অসমত থকা ৰেজিমেণ্টৰ সংখ্যা কিমান আছিল তো অপশ্যনকেইটা হৈছে এটা ওৱান নাম্বাৰ টু নাম্বাৰ থ্ৰী নাম্বাৰ আৰু ফাইভ নাম্বাৰ এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি টু নাম্বাৰ উত্তৰ ভাৰতত যেতিয়া বিদ্ৰোহ আৰম্ভ হৈছিল তেতিয়া ইংৰাজ সৈন্যৰ অসমত থকা ৰেজিমেণ্টৰ সংখ্যা আছিল দুটা তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে দ্য গ্ৰেণ্ডচন অফ ফৰ্মাৰ আহোম কিং পুৰন্দৰ সিংহ ৱাছ প্ৰাক্তন আহোম ৰজা পুৰন্দৰ সিংহৰ নাতি আছিল অপশ্যন দি আছে কন্দ্ৰবেশ্বৰ সিংহ গোমধৰ কোঁৱৰ উোগেশ্বৰ সিংহ আৰু চন্দ্ৰকান্ত সিংহ এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ কন্দ্ৰবেশ্বৰ সিংহ কন্দ্ৰবেশ্বৰ সিংহ প্ৰাক্তন আহোম ৰজা পুৰন্দৰ সিংহৰ নাতি আছিল ত' বন্ধু বান্ধৱী অকল যদি আপুনি অসম পুলিচৰ বাবে প্ৰস্তুতি চলাই আছে আৰু ৰিটনৰ বাবে এনেকুৱা ধৰণৰ কুৱেশ্যন এনচাৰ চাই থাকিব বিচাৰে বা ভিডিঅ' আকাৰে বিচাৰে তেন্তে আমাৰ এই চেনেলটোৰ সৈতে জড়িত হৈ থাকিব আৰু আপোনাৰ লগৰ বন্ধু বান্ধৱীতে ভিডিঅ'টো শ্বেয়াৰ কৰি ৰাখিব যাতে এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰালৈ আপোনালোকে পায় আৰু যদি আপুনি আমাৰ চেনেলটোত প্ৰথমবাৰ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত হোৱা বেল একাউণ্টটো প্ৰেছ কৰি ৰাখিব ধন্যবাদ